প্ৰথমে মই অসম চৰকাৰলৈ ধন্যবাদ জনাইছোঁ। প্লাষ্টিক বটলৰ পৰা পৰিৱেশ প্ৰদূষণমুক্ত অসম গঢ়াৰ উদ্দেশ্যে আমাক যি প্লেটফৰ্ম দিলে, সেইবাবে অসম চৰকাৰলৈ বহুত বহুত ধন্যবাদ থাকিল। মই এতিয়া এটা কাছ বনাম। কাছটো বনোৱাৰ আগতে কি কি সঁজুলি প্ৰয়োগ কৰা হয়? এইটো এই ফেভিবন প্লাছ আৰু বটলৰ মুখনি, এইবোৰ বটলৰ মুখনি তাৰপিছত এতিয়া ইউজ কৰিম, ব্যৱহাৰ কৰিম মই প্লাছ তাৰপিছত কালাৰ আৰু বটলৰ মুখনি দি কৰিম। এতিয়া আৰম্ভ কৰিছোঁ। উঠাই দিম, এইখিনি দি ফাষ্ট কৰি দিব। এতিয়া বটলৰ মুখনিখনত ৰং কৰা প্ৰথমতে দুটা, তাৰপিছত তিনিটা, তাৰপিছত এইদৰে এতিয়া ফেভিবন লগাই জইন কৰি দিয়া হ'ল।
এতিয়া বটলৰ মুখলি মুখনিখন প্লাচ দি অলপ চেপিব লাগিব। চেপি এতিয়া কাছটোৰ ভৰিকেইখন বনাম। প্লাচ দি অলপ চেপা মাৰিব লাগিব।
এতিয়া কাছটো সম্পূৰ্ণ হৈ গ'ল। চাওক এতিয়া কাছটো